অৰণ্য মানৱ যাদৱ পায়েঙৰ মূলাইকাঠনিত দুৰ্বৃত্ত অগ্নিসংযোগ মূলাইকাঠনি টু পইণ্ট জিৰ' নামেৰে নতুনকৈ গঢ় লোৱা ব্ৰহ্মপুত্ৰ চাপৰিত এই ঘটনা যাদৱ পায়েঙৰ জীয়ৰী মুন্মি পায়ং আৰু এটা সত্তৰজনীয়া দলৰ প্ৰচেষ্টাত দুহেজাৰ বাইছ বৰ্ষৰ পৰা আৰম্ভ হৈছিল চাপৰিটোত গছপুলি ৰোপণৰ কাম কিন্তু দেওবাৰৰ দুপৰীয়া কোনো দুৰ্বৃত্তই অগ্নিসংযোগ কৰে চাপৰিটোত প্ৰকৃত কাৰণ যদিও অজ্ঞাত কিন্তু আমি জানিব পৰা মতে উক্ত অঞ্চলটোত অবৈধ খনন কাৰ্য চলি আছে আৰু যাদৱ পায়েং এই অবৈধ খননকাৰীসকলক বাধা প্ৰদান কৰিছিল গতিকে কাজিয়া সূত্ৰপাত হৈছিল বুলি এই ঘটনাৰ সন্দেহ প্ৰকাশ কৰা হৈছে আচলতে এনে অপৰাধী যিয়েই নহওক ইয়াৰ উচিত তদন্ত হ'ব লাগে আৰু প্ৰকৃত দোষীক কৰায়ত্ত কৰি উচিত শাস্তি বিহিব লাগে গোটেই জুই লাগি গোটেই কোনে জ্বলালে নাজানো ক'ত গৈ ফ্ৰী মতি লাগে বহুত ডাঙৰ জুই এইটো সেইটো জুই গোটেইটো আমি গোটেই কোন আহিছো যিমানখিনি পাৰো ইমানখিনি চেষ্টা কৰিছো কালি মই এঘাৰটা পঁচিছত ফোন কৰিছিলে সীমান্ত দলে দাদাই বাংমৰা ইক' কেম্পৰ পৰা তেওঁলোকে যিহেতু টুৰিষ্ট অনা নিয়া হৈয়ে থাকে প্ৰথমতে তেওঁলোকে খবৰ দিলে দেখিলে তাৰপৰা যেনেকৈ মই খবৰ পাইছোঁ ৰোৱা নাই যেনেকৈ আছিলোঁ এনেকৈ গৈছোঁ আৰু ইয়াত মেচিন নাওখিনি আছিলে কালি সেইটো কাৰণে আমি ভাইটি মোৰ দুটা আৰু মোৰ ভতিজা ল'ৰা দুটা লগৰ এজনো আছে আৰু এই নাইন টেনৰ ল'ৰা তিনিটা আমি এনেকৈ নটামান লগ হৈ ইয়াৰ পৰা পূৰা গৈছোঁ মিচিং নাও কালি স্পীডতে চলাব দিছোঁ তাত আৰু তিতাবৰৰ পৰা এখন কলেজৰো কলেজৰ স্কুল দুইখনে মিলি ত্ৰিছজনমানৰ এটা স্কুলৰ হাবি চাবলৈ অহা মানুহ আছিলে তেওঁলোকো গৈছে আমাৰ পাছে পাছে উমানতে পাইছোঁগৈ আৰু তাত গৈ যেতিয়া দেখিছোঁ গোটেই বহুত ডাঙৰ জুই এইটো আমি প্ৰথমতে ভাইটিয়ে কৈছে এইটো নুমাব পাৰিমনে নাই তথাপিও তাত এটা এশ মিটাৰমানৰ এটা এটা নদী আছে এৰাহুতি সেইটো এবুকু এবুকু পানী আমি পাৰ হৈ গোটেইখিনিয়ে গৈছোঁ আৰু যেনেকৈ গৈছোঁ তাত চবেই ৰখি ৰখা নাই আৰু কোনেও ৰখা ৰখি ডাঙৰ ডাঙৰ জাল গছবোৰ আছে সেই জাল গছবোৰ ভাঙিছোঁ ভাঙি মেলি চবেই জুইৰ লগত আমি যুদ্ধ কৰা হ'ল নিচিনা হ'ল কালি জুইক এনেকৈ

আৰু ক্লাইমেট জাষ্টিছ পিপুল ঋতুৰাজ ফুকন দাদাই যিহেতু নেতৃত্ব আৰু এই বাকী তেওঁলোকৰ ফাণ্ডিঙৰ গোটেই এইখিনি নেতৃত্ব মই দুহেজাৰ বাইছৰ পৰা গোটেই নেতৃত্ব লৈ আছোঁ আমাৰ আচলতে সত্তৰজনীয়া পুৰা টীম এইখিনি আমি ইয়াত পাঁচ বছৰীয়াও পুলি আছে তিনি বছৰীয়া তিনি বছৰীয়াও আছে এবছৰীয়াও আছে অঁ নামাকৰণে দিছোঁ মুলাইকাঠনি টু পইণ্ট জিৰ' এইখন দেউতাৰ হাবিখন চাৰে পাঁচশ হেক্টৰ তাতকৈ সেই হাবিখন যোনটো নতুন কৰি আছোঁ সেইটো তাতকৈ বেছি ডাঙৰ আৰু তাৰে এটা অংশ উত্তৰ ফালৰ পৰা কালি কোনোবাই দুষ্কৃতিকাৰীয়ে বুলি ক'ম আমি কাৰণ কাকো দেখা নাই এওঁলোকে জ্বলাই দিলে আৰু তাতে চৰাই চিৰিকটিৰ পৰা ধৰি কীট পতংগ আৰু গছ গছনি বহুতখিনি কালি ক্ষতি হৈছে কিমানমান পুলি নষ্ট হ'ল এতিয়া আজিৰ পৰাহে আমি এছ এছ কৰিম তথাপিও অনুমানিক আমি চাৰে পাঁচ হাজাৰত ধৰি আছোঁ হয় মই এটা কথা ক'ম কালি আমি যেতিয়া জুই নুমুৱাই আছিলোঁ অৰহৰ প্ৰচেষ্টাত মাজুলী প্ৰশাসন বন বিভাগ তেওঁলোকে টেলিফোনযোগে বাৰ্তালাপ হৈয়ে আছিলে আৰু তাৰপাছত গধূলি যেতিয়া আমি জুই নুমুৱাই ইয়াত আহি গধূলি টাইমত আমাৰ বনমন্ত্ৰী ডাঙৰীয়া তেখেতে মোক নিজে ফোন কৰিছে কি হৈ আছে ঘটনাবোৰ যিহেতু ইয়াত এটাই ঘটনা হৈ থকা নাই তাৰ আগদিনাও এটা দেউতাৰ মোলাইখন দুটা পইণ্টত খননৰ এনেকুৱা প্ৰস্তাৱ যিহেতু যোৰহাট ডিষ্ট্ৰিকৰ পৰা এইটো পাইছিলোঁ সেই গোটেই কথাখিনি কি হৈছে কি হোৱা নাই আৰু যিহেতু ইয়াত খনন কাৰ্যও হৈ আছে আমাৰ ঘৰ যিহেতু পাঁচ নম্বৰত এং নং মিচিং গাঁৱত সেইখিনিও কি হৈ আছে তেখেতে আমাক আশ্বাস দিছে আৰু তেখেতে কিবা থাকিলেও টেলিফোন কৰিব কৈছে আৰু বহুতখিনি দেউতাৰো খবৰ লৈছে যিহেতু কালি দেউতা নাছিলে এতিয়া আমি যাম কালি আমি যদিও সেইটো টাইমত জুই নোহোৱাৰ পাছতো আমি চাইছো বহুতখিনি পুলি নষ্ট হৈছে যদি আকৌ আজি বা কি হ'লগৈ সেইটো আমি ভালকৈ চাবগৈ লাগিব